যোৱা 9 মে 2014 তাৰিখত ডিব্ৰুগড় আসাম মেডিকেল কলেজত নির্মমভাবে হত্যা করা হয়েছিল ডক্টর সরিতা তসনিওয়ালক। এই হত্যাকাণ্ডত জড়িত দুজন ব্যক্তিক গ্রেপ্তার করা হয়েছিল। কিরু মেস আছিল আইসিওর ওয়ার্ড বয় আর ডাক্তার দীপমণি শইকীয়া। এই দুজনক সেই হত্যার সম্বন্ধে সোধা পোছা করার কারণে গ্রেপ্তার করা হয়েছিল। আমি দাবি করছি যে এই কেসটো ইমিডিয়েটলি সিন্স দ্য চার্জশিট হ্যাজ বিন ফাইলড, এই কেসটো ডে টু ডে ডেইলি বেসিস অর হিয়ারিং অর কানে ফাস্ট ট্র্যাক দিব লাগে। এই কেসটো ডেইলি বেসিস হিয়ারিং হব লাগে এন্ড দিস কোর্ট এন্ড দিস কেস শুড বি ট্রান্সফার টু ফাস্ট ট্র্যাক। নাম্বার টু, CID investigation officer Mr. Ranjit Singh or immediately a case to pack up drug bullet. Three number of our WS is that forensic ke jikini report this hai aru jene ko sequence bila apna logo ami janai chu, there should be a inquiry from the top officials of the home department at a inquiry hobo lage। সেয়েহে আজি এক সংবাদমেলৰ জৰিয়তে ডক্টৰ সৰিতা তসনিৱালৰ পৰিয়ালৰ সদস্যসকলে সাংবাদিকক জনায় যে CIDৰ সেই হত্যাকাণ্ডক লৈ যি তদন্ত কৰি আছে সেই সম্বন্ধে ডক্টৰ সৰিতাৰ পৰিয়ালে সন্দেহ প্ৰকাশ কৰিছে। কাৰণ 4.5 মাহ হৈ গ'ল কিন্তু CIDয়ে কোনো চাৰ্জশ্বীট দাখিল কৰা হোৱা নাছিল, সেইকাৰণে হত্যাকাৰী মুক্তভাৱে ঘূৰি ফুৰি আছে। সেই সম্পৰ্কে ডক্টৰ সৰিতাৰ ভাইটি সুশীল তসনিৱালে সন্দেহ প্ৰকাশ কৰি কয়, কথাটো ঘটনাটো আছিলে 9 মে'ৰ, তাৰপিছত আফটাৰ 10-11 ডেইজ 19 মে'ত কেছটো হেণ্ড অভাৰ কৰা হৈছে আপোনাৰ CIDক। আৰু যেনেকৈ দাদাই ক'লে যে CIDয়ে ৰঞ্জিত সিং নামৰ এজন ইনভেষ্টিগেটিং অফিচাৰক কেছটো হেণ্ড অভাৰ কৰিলে, তেওঁ চাবলৈ কেছটো দিলে, এণ্ড ৰাইট ফ্ৰম দ্য বিগিনিং তেওঁ ইমান কোঅপাৰেটিভ মানুহ নহয়। মই ষ্টাৰ্টিং ষ্টেটমেণ্টটো সেইটোৱে দিব খুজিছোঁ যে তেওঁ ইমান কোঅপাৰেটিভ মানুহ নহয়, তেওঁৰ থিংকিংবোৰ বহুত নেগেটিভ। ঠিক আছে, এতিয়া যেনেকৈ কথা কিছুমান আছে, তেওঁ আমাৰ ষ্টেটমেণ্ট ল'বলৈ বা ডিব্ৰুগড়ত তেওঁ জেলত যে পুষ্টাছ কৰিব গৈছিলে তেওঁ মাত্ৰ এবাৰ দুবাৰে গৈছে, বেছি কষ্ট তেওঁ কৰাই নাই। তাৰ ৰিজাল্টটো আপোনালোকৰ ওচৰতে আছে চব, যোনটো প্ৰথম 10 দিনত যিমান ৰিজাল্ট আজিলৈকে ওলাইছে, যিমানখিনি এভিডেন্স হওক, যিমানখিনি কথাটো মিডিয়াত ওলাইছে বা যিমানখিনি আছে, আফটাৰ 5 মান্থছ এণ্ড 10 ডেইজ সেইটোৱে কথা ইমানলৈকে হৈ আছে, তাৰ পৰা 4 মান্থছ এণ্ড 20 ডেইজ আৰ ৱেষ্টেড। মই সেইটোৱে ক'ব বিচাৰিছোঁ যে একো বস্তুটো ওলাই অহা নাই। লগতে সেই সংবাদমেলত ডক্টৰ সৰিতাৰ মাতৃয়ে কয় যে মেডিকেল কলেজৰ ICUত যি ঘটনা হ'ল সেইটো বহুত অন্যায় হৈছে, কিন্তু এনেকুৱা হ'ব নালাগে, ইয়াৰ ন্যায় দিয়ক বুলি ডক্টৰ সৰিতা তসনিৱালৰ মাতৃয়ে কয়। তুমি ন্যায় চাহিয়ে বহুত বড় অন্যায় হোৱা কেনা চাতি আজ গভৰ্ণমেণ্ট হস্পিটেল ICU ৰুম এসি ঘটনা হুই হে, হম তো বহুত দুখী হোৱা হে, আমাৰ লড়কীকে লিয়ে বহুত দুখী হৈ গিয়া, লেকিন ওর জনতা সৰিতা কা মা বহুত হে, ওর দুখী নাই হোৱা চাহিয়ে, ইতনা হি কেনা চাতি হুম, মই তো বহুত দুখী হৈ গৈ। ভিডিও জার্নালিস্ট সুশান্ত দাস, সেন্টিনেল নিউজ, গুৱাহাটী।